বাকচবোৰ যি সাইজত আছে তাৰ মানে লেংথ ব্রেথ আৰু হাইটটো এটা মই মেজাৰ কৰিব দিম সেই মতে মানে এটা যেটো আমাৰ নৰমেল স্পেস লাগে মুৰ্গী দেখা মতেটো সেই ফলো কৰা নাই বাকচবোৰ যি সাইজত আছে তাৰ মানে লেংথ ব্রেথ আৰু হাইটটো এটা মই মেজাৰ কৰিব দিম সেই মতে মানে এটা যেটো আমাৰ নৰমেল স্পেস লাগে মুৰ্গী দেখা মতেটো সেই ফলো কৰা নাই আজি ৰাতিপুৱা মোৰ এখন লেটাৰ দিছে ইয়াৰ পৰা ৰেলৱে ষ্টেচনে মানে ইয়াৰ পৰা যে জব্দ কৰিছে সেইটো মোক জনালে ৰাতিপুৱা সেই লেটাৰটো পাই মই ইয়াত ইনভেষ্টিগেশ্যনৰ কাৰণে আহিছোঁ চ' ইয়াত মানে এতিয়া আমি ইনভেষ্টিগেশ্যন চলোৱাৰ পিছতহে আগত আৰু কি কৰিব লাগে ষ্টেপ ল'ব লাগে সেইবোৰ মই ভালকৈ ক'ব পাৰিম আপোনালোকক প্ৰাৰম্ভিক তদন্তত কেনেকুৱা দেখিছে প্ৰাৰম্ভিক তদন্তত মানে এতিয়া আমি যি চাইছোঁ মই এতিয়া বৰ্তমান মই ইয়াত ষ্টাফক কৈছোঁ যে ইয়াৰ বাকচবোৰৰ মানে লেংথ ব্ৰেথ আৰু ৱাইডটো মানে আমি জুখি দিব দিছোঁ হাইটটো কিমান হয় মানে এটা বাকচত মানে কেইটা মুৰ্গী আছে সেইটো কাউণ্ট কৰিব দিছোঁ মই মানে যিটো চাইছোঁ ইয়াত সন্দেহ কৰিছোঁ যে হয়তো অভাৰ ক্ৰাউডিং হৈছে ইয়াত যেনেকুৱা ছিষ্টেমত আনিছে সেইটো কাৰণেও চাগে পিছতকৈ বিপদ হ'ব পাৰে সেইটো চাইহে আমি পিছতকৈ ক'ব পাৰিম কি কৰিব বাৰ্ড ফ্লু বৰ্তমানটো এতিয়া এনেকুৱাটো বঙাইগাঁৱত একো নিৰ্দেশনা দিয়া নাই বাৰু আমাক এতিয়ালৈকে ডিপাৰ্টমেণ্টৰ পৰা তেনেকুৱা কোৱা নাই একো বাহিৰৰ পৰা আহিছে এইবিলাক হয় বাহিৰৰ পৰা আহিছে নিশ্চয় তো সেইটো কাৰণে ইয়াত জব্দ কৰিছে আমি ইয়াত এতিয়া এক্সামিনেশ্যন কৰিম হয়তো যদি দৰকাৰ হয় আমি তাৰ যি আমাৰ প্ৰচিডিউৰ মতে আমাৰ চব কালেকশ্যন হওক বা ইয়াত মই যি দেখিছোঁ বৰ্তমান এটা দুটা মুৰ্গী মৰিছে কিন্তু ইয়াত আমাৰ ৰেলৱেত মানে ষ্টাফে জনোৱা মতে যে সিহঁতেও গম নাপায় যে তাৰ পৰাই মৰা মুৰ্গী আনিছেনে ইয়াত মৰিছে চ' একজেক্টলি আমি ক'ব নোৱাৰোঁ কি কাৰণে মৰিছে তো সেইটো আমি এক্সামিনেশ্যন কৰাৰ পিছতহে আমি পিছতকৈ কি হয় ক'ব পাৰিম হয় হয় সেইটোৱে মই কৈছোঁ মই আপোনাক ক'লোৱেই যে মই ইয়াৰ এতিয়া মানে বাকচবোৰ যি চাইজত আছে তাৰ মানে লেংথ ব্ৰেথ আৰু হাইটটো এতিয়া মই মেজাৰ কৰিব দিম সেই মতে মানে এটা যেটো আমাৰ নৰ্মেল স্পেচ লাগে মুৰ্গী দেখা মতেটো সেই ফলো কৰা নাই চ' সেইবোৰ আমি গোটেইখিনি চাই লৈহে ক'ব পাৰিম যে কি কাৰণে মৰিছে মানে